যে আজি অসমৰ মুখ্যমন্ত্ৰীয়ে চৰকাৰখন কেনেকৈ চলাই আছে বা তেখেতৰ যিসকল মন্ত্ৰী আছে সেই মন্ত্ৰীসকলে যিবিলাক সিদ্ধান্ত লয়, মুখ্যমন্ত্ৰী মহোদয়ে আমি দেখিছোঁ ঘনাই ঘনাই তেখেতে কেবিনেট বৈঠক কৰে আৰু কেবিনেটৰ ডিচিশ্যনবিলাক কি লয় যে মুখ্যমন্ত্ৰীয়ে দেখা গ'ল তাৰপিছত মুখ্যমন্ত্ৰীয়ে এটা কথা কয় বা বিভাগীয় মন্ত্ৰীয়ে বেলেগ কথা কয়। সদ্যহতে অসমৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত দাস ডাঙৰীয়াই ক'লে যে গাঁও অঞ্চলত যদি কোনোবাই ঘৰ বনাব খোজে সেই ঘৰৰ কাৰণে তেওঁলোকে পঞ্চায়তৰ পৰা NOC ল'ব লাগিব, পাৰ্মিশ্যন ল'ব লাগিব আৰু পাৰ্মিশ্যন ল'ব যাওঁতে তেওঁলোকে তাৰ কাৰণে টেক্স দিব লাগিব। আজি আকৌ মুখ্যমন্ত্ৰীয়ে ক'লে যে এই কোনো ধৰণৰ কৰ আৰোপ কৰা নহয়, গতিকে এতিয়া যদি বিভাগীয় মন্ত্ৰীয়ে কৰ আৰোপ কৰিব কৰি আছে, মুখ্যমন্ত্ৰীয়ে কৈ আছে কৰ আৰোপ কৰা নহয়, এতিয়া কোনটো কথা অসমৰ ৰাইজে মানি ল'ব? গতিকে যদিহে মুখ্যমন্ত্ৰীয়ে কৰ আৰোপ কৰিব বিচৰা নাই আৰু বিভাগীয় মন্ত্ৰীয়ে কৰ আৰোপ কৰিব বিচাৰিছে, তেনেহ'লে সংঘাতটো মুখ্যমন্ত্ৰী আৰু বিভাগীয় মন্ত্ৰীৰ মাজত হ'ব নেকি? এই কথাবিলাক আমি আচৰিত হৈছোঁ যে তেওঁলোকৰ কথাৰ একো সামঞ্জস্য নাই আৰু অসমবাসীক বিভ্ৰান্ত কৰিছে। আৰু দেখা গ'ল যে যেতিয়া বিত্তমন্ত্ৰীয়ে বাজেট উত্থাপন কৰিছিলে, বাজেট বক্তব্যৰ পিছত তেখেতে কৈছিলে যে এইখন এখন কৰবিহীন বাজেট আৰু সেই বাজেটতো গাঁও অঞ্চলৰ যিসকলে ঘৰ বনাব তেওঁলোকক কৰ আৰোপ কৰা হ'ব বুলি বাজেট বক্তব্যত কিন্তু বিত্তমন্ত্ৰীয়ে উল্লেখ কৰা নাছিলে। গতিকে বিত্তমন্ত্ৰীয়ে বাজেটৰ প্ৰস্তাৱত যিটো কৰৰ কথা কোৱা নাই, আকৌ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী আকৌ সেই বিভাগটোত কৰ আৰোপ কৰিব, মুখ্যমন্ত্ৰী আকৌ উঠাই ল'ব, মানে বিত্তমন্ত্ৰী, বিভাগীয় মন্ত্ৰী আৰু মুখ্যমন্ত্ৰী তিনিজনৰ মাজত বুজাবুজি নাই নেকি? তেওঁলোকে পাৰস্পৰিক আলোচনা কৰা নাই নেকি? কথাবিলাক আচলতে বিভ্ৰান্তিমূলক, অসমবাসীক বিভ্ৰান্ত কৰিছে আৰু আমি ভাবোঁ যিকোনো সিদ্ধান্ত লোৱাৰ আগতে তেওঁলোকে কেবিনেটত যাতে ভালকৈ আলোচনা কৰি লয় আৰু মুখ্যমন্ত্ৰীৰ কথা, বিত্তমন্ত্ৰীৰ কথা আৰু অন্য বিভাগীয় মন্ত্ৰীৰ সকলো কথা যাতে একেই হয়, তেওঁলোকে যাতে বেলেগ বেলেগ ধৰণে চিন্তা নকৰে বা বেলেগ বেলেগ ধৰণে যাতে বিভাগবিলাক পৰিচালনা কৰিব নাযায়, তেনে কৰিলে কিন্তু চৰকাৰৰ এটা অৰাজকতা হ'ব, অসমত এক টুকলুকী ৰাজত্ব হ'ব, এইটো আমাৰ সন্দেহ।